Hello, local. Ajami a video jugadi, Puruko, Lingo, Dango, Dikola, Muta, Keneko, Kuruparita, Boganic, Upar, Kota, Apnaloko, Alusanagori, Pundukol, Bud Manu, Homusat, Pugitake, Teoloka, Kojemo, Lingo to Sutio, Madango, Kuribola, Buhutia, Kojemo, Lingo to Hinoi, Yak Muta, Kuribola, Kishmanekoi, Jemolingo to Assault, Kube Suti, Keniko, Yak Dango, Kuribari, and Ekotu, not Bivino, Donor, Prosno, Teolokemu, Kuditake, Pundukal, Apnok, Hatakota, Monotrihibo, Apunar, Lingo, Kimandango, Hobo, Ketu, Nirpurko, Apunar. গাজে জিন আছে সেই জিনৰ ওপৰত অৰ্থাৎ আপোনাৰ দেউতাৰ লিংগ কেনেকুৱা আপোনাৰ দেউতাৰ দেউতাকৰ লিংগ কেনেকুৱা সেই বস্তুবিলাকৰ ওপৰত ক্ৰমান্বয়ে আপোনাৰ লিংগৰ আকাৰ কেনেকুৱা হ'ব সেইটো নিৰ্ভৰ কৰিব আপুনি নিজে আপোনাৰ লিংগ ডাঙৰ কৰিব নোৱাৰে আপোনাৰ লিংগ কেনেকুৱা সেইটো আপোনাৰ পূৰ্বপুৰুষৰ ওপৰত নিৰ্ভৰ কৰিব আপোনাৰ জিন কেনেকুৱা আছিল তাৰ ওপৰত নিৰ্ভৰ কৰিব সো বন্ধুসকল আপোনালোকে নিজৰ ইচ্ছামতে আপোনালোকৰ লিংগ ডাঙৰ দীঘল আৰু মোটা কেনেকৈ কৰিব চিকিৎসা বিজ্ঞানে কি কৈছে ইয়াৰ ওপৰত মই গুটেহিনি কথা কৈছো আপোনালোকে ভিডিওটো হেকলকে চাই থাকিব সো বন্ধুসকল এই সমস্যাটো আহে কৰ পৰা যে এই সমস্যাটো আহে প্ৰথম হল বন্ধুবৰ্গৰ পৰা সাধাৰণতে বন্ধুসকল যি সকল মানুহে একেলগে বন্ধুবৰ্গৰ লগত থাকে বা হোষ্টেলত থাকে তেওঁলোকে ইজনে আনজনৰ লিংগবিলাক চাই তেওঁলোকে কোনোবা যদি দেখিব নোখোজেও জোৰ দবস্তিকৈ তেওঁলোকৰ কাপোৰ খুলি লিংগবিলাক চাই আৰু তেনেকৈ তেওঁলোকে কিছুমানৰ কি হয় তেওঁলোকৰ মাজতে কিছুমানৰ লিংগডাল অলপ দীঘল হয় ডাঙৰ হয় আৰু কিছুমানৰ অলপ সৰু হয় আৰু যাৰ সৰু হয় তেওঁ এই বেলেগৰ লিংগ বা বন্ধুৰ লিংগ দেখাৰ লগে লগে তেওঁ টেনশ্যনত পৰে আৰু এনেকৈ সমস্যাবিলাক আৰম্ভ হৈ যায় আৰু লগতে এই বেয়া যে চিনেমাবিলাক আছে বেয়া ভিডিঅ'বিলাক আছে যিবিলাক আমি নীলা ছবি বুলি কওঁ সেইবিলাকৰ ওপৰতো এই সমস্যাবিলাক আহি পৰে সেই নীলা ছবিবিলাকৰ যিবিলাক এক্টৰ থাকে সেই এক্টৰবিলাকৰ বহুত দীঘল থাকে লিংগবিলাক আৰু যিবিলাকে এই ছবিবিলাক চাই তেওঁলোকে ভাবে মোৰ যদি তেনেকুৱা হ'লেহেঁতেন বহুত ভাল হয় মোৰ পাৰ্টনাৰগৰাকীয়ে বহুত সুখ পালে হয় নহয় বন্ধুসকল বহুত বেছি যদি দীঘল লিংগ হয় পাৰ্টনাৰগৰাকীয়ে সুখ নাপায় আপোনাৰ পাৰ্টনাৰগৰাকীয়ে কষ্টহে পাব চ' এইবিলাকক লৈ আপোনাৰ মূৰ ঘমোৱাৰ কোনো কাৰণ নাই চ' বন্ধুসকল আজি আমি এই ভিডিঅ'ৰ যোগেদি আপোনালোকক যিখিনি তথ্য দিম এই সকলোবিলাক অৰিজিনেল হয় অথেণ্টিক হয় আৰু মেডিকেল ছায়েন্সৰ হয় সেয়ে আপোনালোকে এই সকলোবিলাক কথা বিশ্বাস কৰিব পাৰে সেয়ে বন্ধুসকল এই ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকে এই ভিডিঅ'টোত এটা লাইক কৰি দিয়ক আৰু এই ভিডিঅ'টো যিমান পাৰে আপোনালোকৰ বন্ধুবৰ্গৰ হোৱাটছআপত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই কথাখিনি গম পায় কাৰণ মই বন্ধুসকল মই প্ৰেক্টিকেলি আপোনালোকক মই দেখুৱাই দিম এইবিলাক যে আপোনালোকে পিকচাৰবিলাক দেখিছে এই পিকচাৰ সহিতে আপোনালোকে এই টেকনিকবিলাক বুজাই দিম কেনেকৈ আপোনালোকে ডাঙৰ কৰিব পাৰিবি চাইণ্টিফিক উপায় বৈজ্ঞানিক উপায়ৰ কথা বুজাই দিম কেনেকৈ আপোনালোকে ডাঙৰ কৰিব পাৰি গোটেইখিনি কথা ক'ম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব চ' বন্ধুসকল মেডিকেল ছায়েন্সে কৈছে যে এজন মানুহৰ লিংগটো যেতিয়া থিয় হৈ থাকিব কমপ্লিট যেতিয়া শক্তিশালী হৈ থাকিব থিয় হৈ থাকিব তেতিয়া যদি আপুনি হিচাপ কৰে যদি 4-5 ইঞ্চি দীঘল হয় তেনেহ'লে এইটো কমপ্লিট নৰ্মেল বুলি ধৰা হয় বহুতে কি কৰে ভুল কৰে যে তেওঁলোকে লিংগটো শুই থকা অৱস্থাত তেওঁলোকে চায় আৰু তেওঁলোকে সৰু দেখা পায় কাৰণ কিছুমান শুই থকা অৱস্থাত বহুত সৰু কিন্তু থিয় হ'লে ডাঙৰ হৈ যায় কিন্তু আপোনালোকে হিচাপ কৰিলে শুই থকা অৱস্থাত হিচাপ কৰিলে নহ'ব মেডিকেল ছায়েন্সে কৈছে যে যেতিয়া লিংগটো সম্পূৰ্ণ থিয় হৈ থাকিব শক্তিশালী হৈ থাকিব তেতিয়াহে আপোনালোকে হিচাপ কৰি চাব জোখটো ল'ব যদি 4-5 ইঞ্চিৰ ভিতৰত থাকে তেনেহ'লে এইটো এভাৰেজ হয় এইটো নৰ্মেল হয় আৰু এইখিনিৰে আপোনাৰ পাৰ্টনাৰক আপুনি সুখ দিব পাৰিব আৰু সন্তুষ্ট কৰিব পাৰিব চ' বন্ধুসকল আহক আমি এইবাৰ আপোনাৰ লিংগটো যদি সঁচাকৈয়ে সৰু হয় যদি 4-5 ইঞ্চিতকৈ যদি কম আছে তেনেহ'লে কেনেকৈ ডাঙৰ কৰিব পাৰিব মেডিকেল ছায়েন্সে কি কৈছে এই বিষয়ে এই কথাখিনি আলোচনা কৰোঁ প্ৰথম হ'ল বন্ধুসকল আপোনালোকে নৰ্মেল ট্ৰিটমেণ্টৰ ক্ষেত্ৰত প্ৰথমতে যাব প্ৰথম হ'ল আপোনালোকে মিল্কিং এক্সাৰচাইজটো কৰিব মিল্কিং এক্সাৰচাইজটো কেনেকুৱা আমি যে গৰুৰ গাখীৰ দিওঁ গাখীৰ যেনেকৈ আমি ওপৰৰ পৰা তললৈকে গাখীৰ দিওঁ তেনেকুৱা আপোনালোকে এই পিকচাৰটো মই এটা পিকচাৰ আঁকি দিছোঁ এটা পাইপ লৈ পেলাই এডাল মই এই পিকচাৰটো আঁকি আপোনালোকক দেখুৱাই দিছোঁ এনেকৈ কি কৰিব আপোনালোকে মিল্কিং এক্সাৰচাইজটো কৰিব ওপৰৰ পৰা আপোনাৰ গাৰ পৰা তললৈকে দুখন হাতেৰে আপোনালোকে এনেকৈ ধৰিব এনেকৈ দুখন হাতেৰে আপোনালোকে এনেকৈ ধৰি দুখন হাতেৰে এনেকৈ আপোনালোকে মালিচ কৰিব লাগিব ওপৰৰ পৰা তললৈ ওপৰৰ পৰা তললৈ আপোনাৰ গাৰ ওপৰৰ পৰা তললৈকে ইয়াতে যেনেকুৱা আছে এইটো বডি বুলি ধৰক আৰু এনেকৈ আপোনালোকে ওপৰৰ পৰা তললৈকে আপোনালোকে মালিচ কৰিব লাগিব আৰু মালিচ কেনেকৈ কৰিব অলিভ অইল এক্সট্ৰা ভাৰ্জিন অলিভ অইলেৰে আপোনালোকে মালিচ কৰিব লাগিব সপ্তাহত আপোনালোকে যদি 3 বাৰকৈ একদিন এৰি এদিন যদি এই এক্সাৰচাইজটো কৰে তেনেহ'লে সঁচাকৈ আপোনালোকৰ লিংগটো শক্তিশালী হ'ব যদি দুৰ্বল আছে শক্তিশালী হ'ব কিছু পৰিমাণে ডাঙৰ হ'ব আৰু লগতে তাত ব্লাড ছাপ্লাইবিলাক বাঢ়ি যাব ব্লাড ছাপ্লাইবিলাক বাঢ়ি যোৱাৰ লগে লগে আপোনালোকে বেছি সময়লৈ মিলন কৰিব পাৰিব আৰু লগতে বন্ধুসকল সঁচাকৈ কিন্তু শক্তিশালী হ'ব কাৰণ বন্ধুসকল আপোনালোকে এটা কথা মনত ৰাখিব আমাৰ শৰীৰক যে নিউট্ৰিশ্যন লাগে আমি ভিটামিন খাওঁ অন্য খাদ্য খাওঁ ঠিক
তেনেকৈ আমাৰ লিংগটোকো কিন্তু নিউট্রিশন লাগে সেই বন্ধুসকল যেতিয়া আপোনালোকে এই অলিভ অয়েলে মালিশ কৰিব আপোনালোকে তেতিয়া আমাৰ লিংগটোৱে নিউট্রিশন পাব তেতিয়া আপোনাৰ লিংগটো খুবেই শক্তিশালী হ'ব খুব ভালকৈ কাম কৰিব সপ্তাহত দুবাৰকৈ আপোনালোকে এনেকৈ এই যিটো মিল্কিং এক্সাৰচাইজ বুলি ক'লোঁ তেনেকৈ আপোনালোকে এক্সাৰচাইজটো কৰিব খুবেই ৰিজাল্ট পাব যদি আপোনালোকৰ নৰ্মেলো ডাঙৰো আছে দীঘলো আছে তথাপিও আপোনালোকে এই এক্সাৰচাইজটো কৰিব আপোনাৰ লিংগটো শক্তিশালী হ'ব ইয়াৰ পিছৰ টেকনিকটো হ'ল বন্ধুসকল এই ভেকুৱাম পাম্প টেকনিক এইদৰে আপোনালোকৰ লিংগটো কিছু পৰিমাণে আৰু কি ডাঙৰ কৰিব পাৰিব বহুত নহয় কিন্তু বন্ধুসকল আপুনি যদি ভাবিছে যে মোৰ 4 ইঞ্চি মই 8 ইঞ্চি কৰিম নৌ মিছা কথা তেনেকুৱা কৰিব নোৱাৰিব আৰু লগতে বন্ধুসকল ইয়াৰ লগত মই আৰু এটা কথা আপোনালোকক কৈ দিওঁ যে বহুত এনেকুৱা কোম্পানী আছে বহুত মানুহ আছে তেওঁলোকে ঔষধ বিক্ৰী কৰে তেওঁলোকে 5,000-10,000 টকাৰ দামৰ ঔষধ দিয়ে এই ঔষধ খালে আপোনালোকৰ লিংগটো ডাবল হৈ যাব নৌ বন্ধুসকল এনেকুৱা একো ঔষধ নাই যিয়ে আপোনালোকৰ লিংগটো ডাঙৰ কৰিব পাৰে চ' বন্ধুসকল আপোনালোকে এই কথাটো সকলো ক্ষেত্ৰতে মনত ৰাখিব এই যে ভেকুৱাম টেকনিক ক'লোঁ এই ক্ষেত্ৰত কি কৰিব লাগিব এই ইয়াৰে আপোনালোকৰ লিংগটো কিন্তু ইয়াতে সোমাই দিব লাগিব এইফালেদি সোমাই দি পেলাই এইটো পাম্প আছে এইফালে এইটো এনেকৈ আপোনালোকে টানিব লাগিব পাম্পটো টানিলে কি হ'ব আপোনাৰ লিংগটো অলপ এইফালে টান খাই যাব আৰু এনেকুৱা আপোনালোকে 1 মিনিটমান সময় ৰাখিব লাগিব আৰু এনেকৈ আপোনালোকে যদি সপ্তাহত 3 বাৰকৈ কৰে তেতিয়াও কিন্তু আপোনালোকৰ লিংগটো শক্তিশালী হ'ব কিছু পৰিমাণে ডাঙৰ হ'ব আৰু লগতে আপোনালোকৰ কিছু পৰিমাণে তাত যিহেতু ব্লাড ছাপ্লাই যাব আৰু ই অধিক শক্তিশালী কৰিব আৰু আপোনাৰ পাৰ্টনাৰক আপুনি সন্তুষ্ট দিব পাৰিব ইয়াৰ পিছৰ টেকনিকটো হ'ল বন্ধুসকল এই ৰদ টেকনিক এই ৰদ টেকনিকটো সাধাৰণতে সেইসকল মানুহক জৰুৰী সেইসকল মানুহক দৰকাৰ হয় যাৰ লিংগটো থিয় নহয় আৰু এই ৰদ আপোনালোকে এইডাল যে দেখিছে এনেকুৱা ৰদ কি হয় সৰু এটা অপাৰেশ্যন কৰি সৰু মানে কিছু পৰিমাণে কিন্তু আপোনালোকৰ টকা খৰচ হ'ব অপাৰেশ্যন কৰি এই ৰদডাল আপোনালোকৰ লিংগত সোমাই দিয়া হয় আৰু তেনেকুৱা কৰিলে কি হয় আপোনালোকৰ চিৰজীৱনৰ কাৰণে আপোনাৰ লিংগটো কিন্তু থিয় হৈ থাকিব যেতিয়া ইচ্ছা তেতিয়া আপোনালোকে মিলন কৰিব পাৰিব আৰু এই ক্ষেত্ৰত যেতিয়া আপোনালোকে কাপোৰ পিন্ধিব এইটো মুক্তাই পেলাই এইটো যেনেকৈ মুক্তা দিছে মুক্তাই পেলাই কাপোৰ পিন্ধিব আৰু যেতিয়া কাপোৰ খুলি দি দিব ই আকৌ আগৰ পজিশ্যনলৈ আহিব থিয় হৈ যাব চ' এইটো আপোনালোকে কৰিব পাৰে যদি আপোনালোকৰ থিয় নহয় যদি থিয় হয় দৰকাৰ নাই যাৰ একেবাৰে থিয় নহয় সেই ক্ষেত্ৰত তেওঁলোকক কিন্তু দৰকাৰ হ'ব আৰু ইয়াৰ পিছত হ'ল ফেট ইনজেকশ্যন আপোনালোকে যে 4 নম্বৰ দেখিছে এইটো হ'ল ফেট ইনজেকশ্যন এই ক্ষেত্ৰত কি হয় বাহিৰৰ পৰা ফেট লোৱা হয় বা বহু ক্ষেত্ৰত কি হয় যিজন পেচেণ্টৰ সমস্যাটো আছে সাধাৰণতে এই ফেট ইনজেকশ্যন যিসকল মানুহৰ লিংগটো ঠিকেই আছে কিন্তু বহুত সৰু হয় দীঘলটো ঠিকেই আছে কিন্তু ক্ষীণ হয় তেওঁলোকে ভাবে যে মই অলপ মোটা কৰিব লাগে সেই ক্ষেত্ৰত আপোনালোকে এই ফেট ইনজেকশ্যন দিব পাৰে আৰু এই ফেট ইনজেকশ্যন পুৰুষ যিজন পুৰুষৰ কৰিব তেওঁৰ পেটৰ পৰা ফেট উলিয়াই আনি ইনজেকশ্যনৰ সহায়েৰে কি হয় লিংগটোৰ চাৰিওফালে ইনজেকশ্যনটো দিয়া হয় এই ফেটবিলাক সোমাই দিয়া হয় আৰু দিলে কি হয় তেওঁলোকৰ লিংগটো মোটা হৈ যায় যদি কাৰোবাৰ বহুত সৰু তেনেহ'লে আপোনালোকে এই টেকনিকটো ইউজ কৰিব পাৰে আৰু ইয়াৰ পিছত হ'ল মেডিচিন এই মেডিচিন বহুত আছে আপোনালোকক মই মেডিচিনক লৈ এটা বেলেগ ভিডিঅ' বনাম কাৰণ বহুত দীঘল হৈ যাব যদি মই সেই কথাটো কওঁ এই মেডিচিনবিলাকে কি হয় আপোনালোকৰ লিংগত ব্লাড ছাপ্লাই বঢ়াই দিয়ে গতিকে যেতিয়া ব্লাড ছাপ্লাই বাঢ়িব আপোনালোকে বহু পৰিমাণে আপোনালোকৰ মিলন কৰাৰ ক্ষেত্ৰত বহুত সুবিধা হ'ব আপোনালোকৰ লিংগটো ষ্ট্ৰং হ'ব দীঘল হ'ব আৰু আপোনালোকে মিলন কৰাত সুবিধা হ'ব আপোনালোকৰ পাৰ্টনাৰক আপুনি সন্তুষ্টি দিব পাৰিব চ' বন্ধুসকল এই যে যিখিনি কথা মই এইমাত্ৰ আপোনালোকক ক'লোঁ এই সকলোবিলাক মেডিকেল ছায়েন্সৰ কথা কৈছোঁ বন্ধুসকল মই এনেই মোৰ মুখৰ পৰা কোৱা কথা নহয় চ' বন্ধুসকল আপোনালোকে মোৰ এই কথাবিলাক বিশ্বাস কৰিব পাৰে যদি আপোনালোকৰ তেনেকুৱা সমস্যা হৈছে এই ট্ৰিটমেণ্টবিলাক আপোনালোকে ল'ব পাৰে কিন্তু যদি আপোনালোকৰ তেনেকুৱা নহয় 4-5 ইঞ্চিৰ ভিতৰত লিংগটো থিয় হোৱাৰ পিছত 4-5 ইঞ্চিৰ ভিতৰত আছে তেনেহ'লে এইবিলাক লোৱাৰ কোনো প্ৰয়োজন নাই আপোনালোকে মালিচটো কৰিব পাৰে মই যে ক'লোঁ লিংগক আপোনাক নিউট্ৰিশ্যনৰ প্ৰয়োজন আছে আপোনালোকৰ অলিভ অয়েলে সেই যে মিল্কিং এক্সাৰচাইজ আছে সেইটো কৰিব পাৰে সেইটো কৰিলে আপোনালোকৰ লিংগটো কিন্তু বহু পৰিমাণে শক্তিশালী হ'ব কিন্তু আৰু আদাৰ যিবিলাক মেথডৰ কথা ক'লোঁ যদি সৰু আছে তেতিয়া কৰিব এনে কিন্তু কৰাৰ প্ৰয়োজন নাই চ' বন্ধুসকল এই ইনফৰ্মেশ্যনবিলাক খুবেই দৰকাৰ আৰু কিছুমান মানুহক এই কথাবিলাক কিন্তু দৰকাৰ কাৰণ বহুতৰ এই সমস্যাবিলাক থাকে তেওঁলোকে কথাবিলাক ক'বলৈ লাজ কৰে সেয়ে বন্ধুসকল মই আপোনালোকক অনুৰোধ কৰিছোঁ আপোনালোকে যিমান পাৰে আপোনালোকৰ বন্ধুবৰ্গৰ হোৱাটছআপত এই ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে আপোনালোকৰ বন্ধুবৰ্গৰ কাৰোবাক যদি এই সমস্যাটো আছে তেওঁলোকে যাতে ইয়াৰ পৰা কিছু কথা গম পায় তেওঁলোকে যাতে ইয়াৰ পৰা বেনিফিট ল'ব পাৰে চ' ফ্ৰেণ্ডছ আজিলৈ মানে এনেকুৱা ধৰণৰ ভিডিঅ' যদি আপোনালোকে ভৱিষ্যতে পাব বিচাৰে আমাৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থৈ দিব চ' ফ্ৰেণ্ডছ আজিলৈ মানে ধন্যবাদ।